নমস্কার, মোৰ মৰমৰ উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ কলা শাখাৰ ছাত্ৰ ছাত্ৰীসকল, আনদিনাৰ দৰে আজিও মই তোমালোকৰ ওচৰলৈ এটা ভিডিঅ' লৈ আগবাঢ়ি আহিছোঁ। ৰাজনীতি বিজ্ঞান বিভাগৰ এই ভিডিঅ'সমূহ মই তোমালোকক পৰৱৰ্তী পৰ্যায়ত দি আছোঁ। মই যি তোমালোকৰ লগত পাঠভিত্তিক আলোচনা কৰি আছোঁ এই সম্পৰ্কত, আজি মই যোৱাকালি তোমালোকৰ আগত কিছু কেইটামান শ্বৰ্ট কুৱেশ্যন বাছি মই কিতাপৰ পৰা বা কুৱেশ্যন আগৰ প্ৰশ্নোত্তৰবিলাকৰ পৰা কেইটামান শ্বৰ্ট কুৱেশ্যন বাছি দিছিলোঁ। নিশ্চয় তাৰ পৰা তোমালোকে পঢ়িছা, তাৰ পৰা নিশ্চয় লাভান্বিত হ'বা তোমালোক পঢ়ি। চ' আজি মই তোমালোকৰ আগত আলোচনা কৰিবলৈ ওলাইছোঁ সেই একেই প্ৰসংগতে কেইটামান অলপ শ্বৰ্ট কুৱেশ্যন যিখিনি ফ'ৰ মাৰ্কছৰ ভিতৰত আহে তোমালোকৰ সম্ভাৱ্য প্ৰশ্নাৱলী ফ'ৰ মাৰ্কছৰ ভিতৰত, তেনেকুৱা দুটামান কুৱেশ্যন মই আজি ডিছকাছ কৰিবলৈ তোমালোকৰ ওচৰত আগবাঢ়ি আহিছোঁ। মোৰ আশা, মোৰ অনুৰোধ, নিশ্চয় তোমালোকে মোৰ এই ভিডিঅ'সমূহ চাবা, চাইছা আৰু চাই পেলাই নিশ্চয় তোমালোকে এই বিষয়ত উপকৃত হ'বা। আৰু তোমালোকক মই সদায় কোৱাৰ দৰে আজিও মই তোমালোকক এটা কথা কওঁ, তোমালোকে মোৰ ভিডিঅ'সমূহ চাবা আৰু যদি তোমালোকে মোৰ ভিডিঅ'সমূহ কিবা বুজাত আসোঁৱা হৈছে, ভুল ত্ৰুটিটো সকলোৰে থাকে, গতিকে তোমালোকে যদি বুজাত কিবা অসুবিধা পাইছা তোমালোকে মোক কমেণ্ট বক্সত কমেণ্ট কৰিবা, মই নিশ্চয় মোৰ সেই ভুলসমূহ শুধৰাবলৈ চেষ্টা কৰিম। আৰু ইয়াৰ পাছত তোমালোকে মই ভাবোঁ নিশ্চয় মোৰ এই মানে ৰাজনীতি বিজ্ঞানৰ এই বিষয়সমূহ, এই চেপ্টাৰসমূহ বা এই কুৱেশ্যনসমূহ বুজিবলৈ সক্ষম হ'বা। এতিয়া আমি আহোঁ আমি আজি আলোচনা কৰিবলগীয়া বিষয়টো সম্পৰ্কত। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ আগত আলোচনা কৰিবলৈ আগবাঢ়ি আহিছোঁ তোমালোকৰ পাঠৰে এটা অংশ চমু কুৱেশ্যন হিচাপে, কি ইউৰোপীয় সংঘ বা আছিয়ানো কি। আগত তোমালোকক মই এটা কথা, এটা মানে কুৱেশ্যন বা এটা লেচন বুজাবলৈ যাওঁতে আছিয়ান শব্দটো, আছিয়ানৰ বিষয়ে মই তোমালোকক কৈছিলোঁ। কিন্তু আজি মই তোমালোকৰ আগত ক'বলৈ ওলাইছোঁ যে ইউৰোপীয় সংঘ আৰু আছিয়ানো কি। এইবিলাক প্ৰায় তোমালোকৰ ফ'ৰ মাৰ্কছৰ ভিতৰত আহে এনেকুৱাবিলাক কুৱেশ্যন, তোমালোকে গতিকে মন দি শুনিবা আৰু যদি সম্ভৱ হয় নোট কৰিবা, নহ'লে তোমালোকে এই ভিডিঅ'টো বাৰে বাৰে চাবা, নিশ্চয় তোমালোকে এই ক্ষেত্ৰত কিছু পৰিমাণে হ'লেও উপকৃত হ'বা। আৰু মোৰ তেতিয়া মোৰ মনটো ভাল লাগিব যে মোৰ কষ্ট নিশ্চয় অকণ সফল হৈছে। যদি তোমালোকে পঢ়িছা বুলি মই গম পাওঁ, তেতিয়াহে মই জানিম যে তোমালোকে নিশ্চয় মোৰ এই বিষয়সমূহৰ পৰা, মই দিয়া এই পাঠৰ পৰা তোমালোক নিশ্চয় উপকৃত হৈছা। চ' এতিয়া আমি আগবাঢ়ো। এতিয়া চোৱা, ইউৰোপত ইউৰোপীয় সংঘ, হয়নে, ইউৰোপত ইউৰোপীয় সংঘ আৰু এছিয়াত দক্ষিণ পূব এছীয় ৰাষ্ট্ৰসমূহৰ সংস্থা আৰু চমুকৈ আছিয়ান, এই দুটা বস্তু, মানে কি ইউৰোপীয়ত ইউৰোপীয় সংঘ আৰু কি হয় এছিয়াত দক্ষিণ পূব এছীয় ৰাষ্ট্ৰসমূহৰ সংস্থা হ'ল চমুকৈ আছিয়ান। এই দুটা অনুষ্ঠানে, মানে ইউৰোপীয় সংঘ মানে কিছুমান মানে সংগঠন বা কিছুমান সংঘ অৰ্গেনাইজেশ্যন গোট খাই পেলাই কাক প্ৰতিহত কৰিবলৈ চেষ্টা কৰিছিল, কাক প্ৰতিহত কৰাৰ উদ্দেশ্যে তেওঁলোকে ইউৰোপীয় সংঘ গঠন কৰিছিল। আমেৰিকা যুক্তৰাষ্ট্ৰৰ আধিপত্যসূচক যিটো ক্ষমতা, সেই ক্ষমতা প্ৰতিহত কৰিবৰ বাবে ইউৰোপীয় সংঘৰ সৃষ্টি হৈছিল। আৰু ঠিক একেদৰে দক্ষিণ পূব এছীয় ৰাষ্ট্ৰসমূহৰ সংস্থা চমুকৈ আছিয়ানো এই উদ্দেশ্যৰে সৃষ্টি হৈছিল। এই দুটা অনুষ্ঠান বা সংস্থা আছিল আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰসমূহৰ ওপৰত চলোৱা আধিপত্যক প্ৰতিহত কৰাৰ বাবে গঢ়ি উঠা এটা সংস্থা। মানে কিহৰ কাৰণে এই সংস্থা দুটাৰ সৃষ্টি হৈছিল, এই সংস্থা দুটাৰ সৃষ্টিৰ বা উৎপত্তিৰ মূলতে কি আছিল মই তোমালোকক কৈছোঁ শুনা। এই সংস্থা দুটাৰ উৎপত্তিৰ মূলতে আছিল আমেৰিকা যুক্তৰাষ্ট্ৰই ছুপাৰ পাৱাৰ হিচাপে, এজ এ ছুপাৰ পাৱাৰ, মই কৈছোঁ যে ছোভিয়েট ৰাছিয়াৰ আৰু আমেৰিকা যুক্তৰাষ্ট্ৰ দুটা যে বৃহৎ শক্তি, এটা শক্তি যে লাহে লাহে আঁতৰি গ'ল, যে বিশ্বৰ ছুপাৰ শক্তি দুটা বৃহৎ শক্তি গোষ্ঠী আছিল, তাৰ পৰা যিহেতু ছোভিয়েট ৰাছিয়া আঁতৰি গ'ল, সাধাৰণতে আমেৰিকা যুক্তৰাষ্ট্ৰ এক বৃহৎ শক্তিৰূপে পৰিগণিত হ'ল বিশ্ব দৰবাৰত, হয়নে, আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিত বা বিশ্ব দৰবাৰত। আৰু ঠিক সেই মানে তেওঁ কি কৰিলে আমেৰিকা যুক্তৰাষ্ট্ৰই সেই ৰাষ্ট্ৰসমূহৰ বিভিন্ন বিভিন্ন ৰাষ্ট্ৰসমূহৰ ৱৰ্ল্ডৰ মানে বিশ্বৰ বিভিন্ন ৰাষ্ট্ৰসমূহৰ মাজত তেওঁলোকৰ যি আধিপত্য, তেওঁলোকৰ যি প্ৰভুত্ব, তেওঁলোকৰ যি ক্ষমতা বিশ্ব বিস্তাৰ কৰিবলৈ চেষ্টা কৰিছিল, সেই ক্ষমতা
বা আধিপত্য বিস্তার কৰিবলৈ চেষ্টা চলোৱা তো প্ৰতিহত কৰিবৰ বাবে আছিয়ান আৰু বা ইউৰোপীয় সংঘৰ জন্ম হৈছিল আছিয়ান আৰু ইউৰোপীয় সংঘৰ জন্ম হৈছিল এই দুটা অনুষ্ঠানে শান্তিপূৰ্ণ আৰু সহযোগিতাৰ মাজেদি চাবা এই দুটা অনুষ্ঠানে শান্তিপূৰ্ণ কি কৈছিলে শান্তিপূৰ্ণ সহযোগিতাৰ মনোভাৱেৰে কি কৰিছিলে যে তেওঁলোকে কি কৈছিলে শান্তিপূৰ্ণভাৱে আৰু সহযোগিতাৰ মনোভাৱেৰে তেওঁলোকে সমাজত এক শৃংখলা বজাই ৰাখে সামাজিক যিটো শৃংখলা সেই সামাজিক শৃংখলা বজাই ৰাখি অঞ্চলসমূহৰ অৰ্থনৈতিক উন্নতিৰ বাবে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছিল কোনে আছিয়ান মানে আছিয়ান আৰু ইউৰোপীয় সংঘ এই দুটা ইটো সিটোৰ একেটা মুদ্ৰা ৰিপিটি ৰিপিটিৰ নিচিনা তেওঁলোকৰ উদ্দেশ্য তেওঁলোকৰ লক্ষ্য এই সকলোবিলাক প্ৰায় একে আছিল মানে আমেৰিকা যুক্তৰাষ্ট্ৰৰ আধিপত্য যি বিস্তাৰ কৰিবলৈ বিচাৰিছিল বিভিন্ন ৰাষ্ট্ৰৰ মাজত সেই আধিপত্যক প্ৰতিহত কৰিবৰ বাবে ইউৰোপীয় সংঘ ইউৰোপৰ ৰাষ্ট্ৰসমূহৰ মাজত যিটো ৰিলেশ্যন মানে সহযোগিতাৰ ভিত্তিত যিটো সংঘ সৃষ্টি হৈছিল ইউৰোপীয় সংঘ আৰু দক্ষিণ পূব এছীয় ৰাষ্ট্ৰসমূহৰ মাজত যিটো সংস্থাৰ জন্ম হৈছিল সেয়া আছিয়ান এই দুটা সংস্থাই কি কৰিছিল যে সমাজত এক শান্তিপূৰ্ণ শৃংখলা বজাই ৰাখি সহযোগিতাৰ মাজেদি তেওঁলোকে কি কৈছিল একগোট হৈছিল কাক আমেৰিকাৰ আধিপত্যসূচক ক্ষমতাক প্ৰতিহত কৰিবৰ বাবে শুনিলা মই কি কৈছোঁ বুজি পাইছা নে বাৰু তোমালোকে নিশ্চয় বুজি পাইছা কাৰণ কি আছিল যে এই আছিয়ান আৰু ইউৰোপীয় সংঘৰ সৃষ্টি কিয় হৈছিল কিহৰ ওপৰত বেচিছ কৰি সৃষ্টি হৈছিল যে আমেৰিকা যুক্তৰাষ্ট্ৰই সেই সময়ত একমাত্ৰ ছুপাৰ পাৱাৰ হিচাপে বিশ্বত কি কৈছিলে বিভিন্ন দুৰ্বল ৰাষ্ট্ৰসমূহৰ মাজত তেওঁলোকৰ আধিপত্য বিস্তাৰ কৰিবলৈ বিচাৰিছিল গতিকে সেই আধিপত্যসূচক ক্ষমতাক প্ৰতিহত কৰিবৰ বাবে আমেৰিকাৰ এই আছিয়ানৰ জন্ম হৈছিল গম পালা আছিয়ানৰ জন্ম হৈছিল অন্যহাতে ইউৰোপীয় সংঘৰো সেই একেটা উদ্দেশ্যৰে জন্ম হৈছিল এই দুটা অনুষ্ঠান হ'ল মানুহৰ প্ৰগতি মানুহৰ উন্নতি মানুহৰ ডেভেলপমেণ্ট মানুহৰ প্ৰগ্ৰেছ এইখিনিৰ কাৰণে এক সুস্থ মানৱিক সুস্থ চিন্তাধাৰাৰে মানৱীয়তাৰ দৃষ্টিভংগীৰে এক সুস্থ চিন্তাধাৰাৰে এই দুটা সংঘ কাম কৰিবলৈ আগবাঢ়ি আহিছিল আছিয়ান নিৰাপত্তা পৰিষদৰ উদ্দেশ্য কি আছিল যে আছিয়ান এই নিৰাপত্তা মানে আছিয়ান পৰিষদৰ মূল উদ্দেশ্য কি আছিল আছিয়ানৰ মূল উদ্দেশ্য কি আছিল আছিয়ান নিৰাপত্তা পৰিষদ বা আছিয়ান গঠন কৰাৰ মূল উদ্দেশ্য হ'ল এছিয়াৰ ৰাষ্ট্ৰসমূহৰ মাজত থকা সীমা বিবাদ যাতে সশস্ত্ৰ সংঘৰ্ষলৈ ৰূপান্তৰিত নহয় এছিয়াৰ ৰাষ্ট্ৰসমূহৰ মাজত যিখিনি সীমা বিবাদ আছিলে সেই সীমা বিবাদ যাতে সশস্ত্ৰ সংগ্ৰামলৈ পৰিণত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিবৰ বাবে এই আছিয়ান নিৰাপত্তা পৰিষদৰ বা আছিয়ানৰ জন্ম হৈছিল শান্তি সম্প্ৰীতি ৰক্ষা কৰা নিৰপেক্ষতা বজাই ৰখা ৰাষ্ট্ৰসমূহে সহযোগিতাৰ মাজেৰে কাম কৰা আন ৰাষ্ট্ৰৰ কামত হস্তক্ষেপ নকৰা সাৰ্বভৌমত্বৰ প্ৰতি সন্মান জনোৱা এই সকলোবিলাক আছিল আছিয়ানৰ মূল উদ্দেশ্য বা আছিয়ান নিৰাপত্তা পৰিষদৰ মূল উদ্দেশ্য এই সকলোবিলাক বুজি পালা মই ইয়াৰ আগত তোমালোকক আছিয়ান কি আছিয়ান কিয় সৃষ্টি হৈছিল ইয়াৰ মই এটা ভিডিঅ' তোমালোকক দিয়া আছে চ' আজি মই তোমালোকক এটা কথাহে বুজাবলৈ গৈছোঁ যে আছিয়ানৰ বা ইউৰোপীয় সংঘ বা আছিয়ান নিৰাপত্তা পৰিষদৰ উদ্দেশ্যনো কি আছিল কিয় গঠন হৈছিল চ' তোমালোকে এতিয়া নিশ্চয় ভালকৈ বুজিলা চাগে যে আছিয়ান হ'ল এটা এছিয়াৰ মানে পূব কি হৈছিলে আছিয়ান হ'ল এটা পূব এছীয় ৰাষ্ট্ৰসমূহৰ মাজত গঢ়ি উঠা এটা সংগঠন আৰু ইউৰোপীয় সংঘ সেয়া কি ইউৰোপৰ ৰাষ্ট্ৰসমূহৰ মাজত গঢ়ি উঠা এটা সংগঠন আছিয়ান দক্ষিণ পূব এছীয় ৰাষ্ট্ৰসমূহ দেই চৰি আছিয়ান দক্ষিণ পূব এছীয় ৰাষ্ট্ৰসমূহৰ মাজত গঢ়ি উঠা এটা সংগঠন আৰু অন্যহাতে ইউৰোপৰ ৰাষ্ট্ৰসমূহৰ মাজত গঢ়ি উঠা এটা সংগঠন হ'ল ইউৰোপীয় সংগঠন এই দুটা সংগঠনৰে দুটা সংঘৰে মূল মানে সংঘৰ উৎপত্তিৰ বা সৃষ্টিৰ বা জন্মৰ এটাই মাত্ৰ মূল বেচিছ আছিল যে আমেৰিকা যুক্তৰাষ্ট্ৰই সেই সময়ত যি আধিপত্যসূচক ক্ষমতা বিস্তাৰ কৰিছিল মই তোমালোকক আকৌ দোহাৰি দিছোঁ কথাটো যে আমেৰিকা যুক্তৰাষ্ট্ৰই সেই সময়ত যি আধিপত্যসূচক ক্ষমতাৰ সৃষ্টি কৰিছিল সেই ক্ষমতাক প্ৰতিহত কৰিবৰ বাবে বিকল্প ব্যৱস্থা নাছিল
গতিকে সো বিকল্প এটা ব্যৱস্থা হিচাপে আসিয়ান নিরাপত্তা পরিষদ বা আসিয়ান আৰু ইউরোপীয় সংঘৰ সৃষ্টি হৈছে বুজিলা ক্লিয়ার হল ঠিক আছে এতিয়া মই তোমালোকক কবলৈ ওলাইছোঁ ইয়াৰ নেক্সট ইয়াৰ পাছত মই তোমালোকক কবলৈ ওলাইছোঁ কি আসিয়ান আসিয়ানৰ কথা তোমালোকক ক'লোঁ এতিয়া মই তোমালোকক কবলৈ ওলাইছোঁ যে আধিপত্য এই যে আধিপত্য ইউরোপ আমেরিকায় যে বিস্তার করবলে বিচাৰিছিল বিভিন্ন রাষ্ট্রের মাজত এই আধিপত্যক মই এই চেপ্টারটো আসিয়ান কি আৰু তোমালোকক মানে ইউরোপীয় সংঘ কি বলি ঠিক নহয় আসিয়ান কি মই তোমালোকক আগতে বুজাই গলো সো আজি মই তোমালোকক কলো যে আসিয়ানৰ লক্ষ্য কি আছিল কিয় উৎপত্তি হৈছিল বা ইউরোপীয় সংঘ কিয় সৃষ্টি হৈছিল ইয়াৰ পাছত নেক্সট আমি এটা কোয়েশ্চনলৈ আগবাঢ়িবলৈ ওলাইছোঁ ইয়াৰ পাছত মই তোমালোকক লেচন ৱাইজ দিম কিন্তু কেইটামান মই লেচনসমূহৰ পৰা অকণমান ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট কিছুমান কোৱেশ্যন দেখিহে মই বাছি ল'লোঁ তোমালোকক এইকেইটা দিম বুলি ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত মই তোমালোকক চেপ্টাৰ ৱাইজ বুজাবলৈ চেষ্টা কৰিম যেনেকৈ ফাইভ চেপ্টাৰলৈকে মই তোমালোকক বুজোৱা হৈ গ'ল ফ'ৰ চেপ্টাৰলৈকে ইয়াৰ পাছৰখিনি মই চেপ্টাৰ ৱাইজ তোমালোকক বুজাবলৈ যতদূৰ সম্ভৱ চেষ্টা কৰিম কিন্তু মই এতিয়া তোমালোকক কেইটামান কোৱেশ্যন বাছিছিলোঁ লেচনৰ মানে কিতাপৰ পৰা অকণমান ইম্পৰ্টেণ্ট নিচিনা কোৱেশ্যন সেইকাৰণে সেই কোৱেশ্যনকেইটা মই তোমালোকৰ লগত ডিছকাছ কৰিছোঁ এইকেইটা ভিডিঅ'ৰ যোগেদি গতিকে তোমালোকে যেতিয়া মই কোৱেশ্যন ৱাইজ ডিছকাছ কৰিছোঁ তোমালোকৰ লগত নিশ্চয় তোমালোকৰ কোনো অসুবিধা নহয় যদিও মই লেচন হিচাপে পাছত মানে ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত দিম য'ৰ পৰা আহিছিলোঁ মই পাছৰ পৰা আৰম্ভ কৰিম কিন্তু মই এতিয়া কেইটামান ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন তোমালোকক দৃষ্টিগোচৰ কৰাইছোঁ গতিকে তোমালোকে নিশ্চয় বুজি পাবা প্ৰশ্ন মানে কোৱেশ্যন হিচাপত যেতিয়া দিছোঁ তোমালোকৰ নিশ্চয় কোনো অসুবিধা নহয় চ' ছাত্ৰ ছাত্ৰীসকল এতিয়া মই তোমালোকৰ লগত আলোচনা কৰিবলৈ ওলাইছোঁ যে আধিপত্যক প্ৰতিহত কৰাৰ কেইটামান উপায় আৰু পৰামৰ্শ হয়নে তোমালোকক এনেকৈ ধৰি লোৱা কোৱেশ্যনটো আহিব পাৰে যে আধিপত্যক প্ৰতিহত কৰাৰ বাবে কেইটামান উপায় আৰু পৰামৰ্শ আলোচনা কৰা শুনিলা কোৱেশ্যনটো আকৌ এবাৰ শুনা কোৱেশ্যনটো যে আধিপত্যক প্ৰতিহত কৰাৰ কেইটামান উপায় আৰু পৰামৰ্শ আগবঢ়োৱা বা আলোচনা কৰা হ'ল বুজিলা কোৱেশ্যনটো ভালকৈ মোৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ বাৰু মোৰ ভিডিঅ'টো বুজাত কিছু কিবা অসুবিধা হৈছে নেকি মানে মই কিবা খৰকৈ কৈছোঁ নেকি বা তোমালোকে একেটা অকণমান হেৰি মানে যিটো বুজাই গ'লোঁ মই সেইটো ওপৰত আকৌ এবাৰ তোমালোকক ডেছক্ৰিপশ্যন এটা অকণমান বুজাই দিছোঁ বুজিবৰ বাবে যাতে তোমালোকে নপঢ়াকৈ কিবা এটা বুজি পোৱা কিবা অসুবিধা হৈছে নেকি তোমালোকৰ যদিহে অসুবিধা হোৱা নাই তেতিয়াহ'লে তোমালোকে ভিডিঅ'টো পঢ়ি মোক অসুবিধা হ'লেও বা যদি হোৱা নাই ভিডিঅ'টো পঢ়ি মোক তোমালোকে নিশ্চয় জনাবা যিহেতু তোমালোক মোৰ নিজৰ সন্তানৰ দৰে গতিকে সন্তানক মাক দেউতাকে কিবা এটা কথা বাৰে বাৰে বুজাবলৈ কেতিয়াও অসুবিধা নাপায় আমি শিক্ষাগুৰুসকলো তোমালোকৰ পিতৃ মাতৃৰ দৰে গতিকে মই কিবা এটা তোমালোকে যদি অসুবিধা পাইছা মই আকৌ তোমালোকক ভালদৰে বুজাই দিম সেইটো ক্ষেত্ৰত তোমালোকে কোনো অসুবিধা নিশ্চয় নোপোৱা ইয়াৰ গতিকে মই এতিয়া এই কোৱেশ্যনটো আৰম্ভ কৰিবলৈ আগবাঢ়িছোঁ বৰ্তমানে বিশ্বত আমেৰিকা যুক্তৰাষ্ট্ৰই যিদৰে অন্য ৰাষ্ট্ৰৰ ওপৰত আধিপত্য বিস্তাৰ কৰি আহিছে তাক প্ৰতিহত কৰিবলৈ হ'লে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ওপৰত কি ক'ব লাগিব কেইটামান ক্ষেত্ৰত হেঁচা প্ৰয়োগ কৰিব লাগিব বা বাধা প্ৰদান কৰিব লাগিব আমেৰিকা যুক্তৰাষ্ট্ৰৰ ওপৰত তিনি ধৰণৰ হেঁচা বা বাধা প্ৰয়োগ কৰিব পৰা যায় মই তোমালোকক কিয় কোৱেশ্যন ভিত্তিক কোৱেশ্যন কৰিছোঁ দিছোঁ আৰু এনচাৰ দিছোঁ কিয় জানানে এতিয়া তোমালোকৰ বেছিকৈ মানে কলেজৰ ক্লাছ নহয় ন হায়াৰ ছেকেণ্ডেৰী লেভেলৰ বা যিকোনো পৰ্যায়ৰ হওক কলেজৰ লেভেলৰ বা স্কুল কলেজৰ এতিয়াতো ক্লাছটো হোৱা নাই কিমান দিন ক্লাছ হ'ব বা কিমান দিন নহ'ব সেইখিনিতো ক'ব পৰা নাযায় গতিকে তোমালোকে মই এটা লেচন বুজাই দিম আকৌ তাৰ পৰা তোমালোকে কোৱেশ্যন বিচাৰিবা এনচাৰ বিচাৰিবা সেইখিনি কৰাতকৈ মই তোমালোকক বস্তুটো বেছি উজু কৰি দিছোঁ মই যেনেকৈ নিজৰ স্কুল নিজৰ কলেজত বুজাওঁ বা স্কুলত বুজাওঁ সেইদৰে মই তোমালোকক এটা ডেছক্ৰিপশ্যন দি দিছোঁ নিশ্চয় তোমালোকে তাৰ পৰা উপকৃত হ'বা সেইকাৰণে মই তোমালোকক কোৱেশ্যন আৰু এনচাৰ দিবলৈ চেষ্টা কৰিছোঁ সজাই পৰাই বস্তুটো দিছোঁ তাক তোমালোকে বাৰে বাৰে পঢ়িলেই হ'ল তাক তোমালোকে আৰু বেলেগকৈ ৰহণ শুনাৰ কোনো কথা নাই মই সজাই পৰাই দিছোঁ গোটেই কোৱেশ্যনটো তোমালোকে মাত্ৰ পঢ়িবা বাৰে বাৰে পঢ়িবা পঢ়ি নিজে বুজিবা এতিয়া শুনা মই আগতেও তোমালোকক কৈ আছোঁ আধিপত্যৰ কথাটো বুজাবলৈ গৈ যে বৰ্তমানে বিশ্বত একক ছুপাৰ পাৱাৰ হিচাপে আমেৰিকা যুক্তৰাষ্ট্ৰ যিহেতু আগবাঢ়ি গৈ আছে
So Amerika Jukto Rasto ki korise belek belek rastor uporot nijor jikunu prokare nijor adhipotto bistar korbole chesta kori ase sei somoyot kenekoi Amerika Jukto Rastor sei adhipotto husok ba adhipotto protihoto koribo pora jay badha prodan koribo pora jay kenekoi kekhini koribole jante Amerika Jukto Rastor upor kichu hesa proyog koribo laibo jar joyote teoluk kichu porimane holo durbol hobo ba kichu porimane holo teoluke bujhi pabo যে অন্য রাষ্ট্রৰ ওপৰত ইমান আধিপত্য বিস্তার কৰা তেওঁলোকৰ নিশ্চয় উচিত হোৱা নাই এতিয়া শুনা আমেৰিকা যুক্তৰাষ্ট্ৰৰ ওপৰত তিনি ধৰণৰ হেঁচা বা বাধা প্ৰয়োগ কৰিব পৰা যায় পইণ্ট নম্বৰ 1 সাংবিধানিক গাঁথনি মানে সাংবিধানিক গাঁথনি কনষ্টিটিউচনৰ কথা কৈছে যে সাংবিধানিক গাঁথনি আমেৰিকা যুক্তৰাষ্ট্ৰৰ চৰকাৰৰ তিনিটা অংশৰ ভিতৰত কাৰ্যপালিকাৰ সামৰিক ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি কিছু ক্ষেত্ৰত বাধা প্ৰয়োগ কৰিব পাৰে সাংবিধানিক গাঁথনিৰ কথা কৈছে যে কি কৈছে যে কনষ্ট্ৰাকচন অফ দা কনষ্টিটিউচন মানে আমেৰিকা যুক্তৰাষ্ট্ৰই যিটো কনষ্টিটিউচনৰ কনষ্ট্ৰাকচন আমেৰিকা যুক্তৰাষ্ট্ৰৰ মানে আমেৰিকা যুক্তৰাষ্ট্ৰৰ কনষ্টিটিউচনৰ বুলি নহয় যে সাংবিধানিক যিটো গাঁথনি কনষ্টিটিউচনৰ যিটো কনষ্ট্ৰাকচন আমেৰিকা যুক্তৰাষ্ট্ৰৰ চৰকাৰৰ তিনিটা অংগৰ ভিতৰত কাৰ্যপালিকাৰ সামৰিক ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি কিছু ক্ষেত্ৰত কিন্তু বাধা প্ৰয়োগ কৰিব পাৰে কোনে কাৰ্যপালিকাই মানে পইণ্ট নম্বৰ 1 পালা সাংবিধানিক গাঁথনি পইণ্ট নম্বৰ 2 জনমত তথা সংবাদ মাধ্যম শুনিবা জনমত পাব্লিক অপিনিয়ন হয়নে জনমত জনমত তথা সংবাদ মাধ্যম আৰু সংবাদ মাধ্যমৰ কথা তোমালোকে বুজি পোৱা মিডিয়াৰ কথা সো জনমত তথা সংবাদ মাধ্যম মিডিয়াই হওক যিকোনো সংবাদ মাধ্যমৰ কথা কৈছে যে পইণ্ট নম্বৰ 2 জনমত তথা সংবাদ মাধ্যম আমেৰিকা যুক্তৰাষ্ট্ৰৰ ক্ষমতাৰ ওপৰত হেঁচা প্ৰয়োগ হ'ব পাৰে দেশখনৰ ভিতৰচৰাৰ পৰা মানে এইখিনি যিখিনি ইণ্টাৰনেল যিখিনি জনমত ধৰলোৱা ভিতৰচৰাৰ কথা কৈছে বাহিৰৰ বেলেগ দেশৰ বা ভিতৰচৰাৰ কথাহে কোৱা হৈছে বাহিৰৰ বেলেগ দেশৰ কথা কোৱা নাই আমেৰিকা যুক্তৰাষ্ট্ৰৰ ওপৰত কেনেদৰে হেঁচা প্ৰয়োগ কৰিব পাৰে যে হেঁচা প্ৰয়োগ হ'বৰ বাবে দেশখনৰ ভিতৰচৰাৰ পৰা হেঁচা প্ৰয়োগ কৰিব পৰা যাব বিভিন্ন সংবাদ মাধ্যমৰ জৰিয়তে চৰকাৰৰ দুৰ্নীতিৰ বিৰুদ্ধে প্ৰচাৰ কৰি জনগণক সজাগ কৰি তুলিব পাৰে হয়নে যাৰ জৰিয়তে আমেৰিকা যুক্তৰাষ্ট্ৰ কিছু পৰিমাণে নিয়ন্ত্ৰণ ৰখা হ'ব আমেৰিকা যুক্তৰাষ্ট্ৰ কি কথা কৈছে ভালদৰে শুনি লোৱা যে বিভিন্ন সংবাদ মাধ্যমৰ জৰিয়তে জনমত কি কৰিব লাগিব জন চৰকাৰৰ দুৰ্নীতিৰ বিৰুদ্ধে জনমত গঢ়ি তুলিব লাগিব জনসাধাৰণক জাগ্ৰত কৰি তুলিব লাগিব হয়নে মিডিয়াবিলাকত এইটো প্ৰধান এটা কাম নহয় জানো গতিকে তেওঁলোকে কি কৰিছে যে মিডিয়াৰ যোগেদি সংবাদ মাধ্যমৰ যোগেদি চৰকাৰৰ দুৰ্নীতিবিলাক উদঙাই দিব লাগিব যাৰ জৰিয়তে জনমত গঢ়ি উঠিব জনজাগৰণ গঢ়ি উঠিব এখন দেশত জনমততকৈতো ওপৰত একো নাই ন জনজাগৰণতকৈ একো নাই গতিকে কি হ'ব যে জনজাগৰণ গঢ়ি তুলিব লাগিব যাৰ জৰিয়তে আমেৰিকা যুক্তৰাষ্ট্ৰ কিছু পৰিমাণে নিয়ন্ত্ৰণ ৰখা হ'ব পইণ্ট নম্বৰ 3 উত্তৰ আটলাণ্টিক চুক্তি সংগঠন নেটো নৰ্থ আটলাণ্টিক ট্ৰিটি অৰ্গেনাইজেশ্যন তোমালোকৰ আকৌ নেটোটো ফুল মিনিঙত লিখিবলৈ আহে ইয়াৰ এইটো মানে দিওঁতে তোমালোকে এটা হিন্স দি দিছোঁ মই নেটো নেটো ফুল মিনিঙত লিখিবলৈ আহে হয়নে নেটো এন নৰ্থ এ আটলাণ্টিক টি ট্ৰিটি অ' অৰ্গেনাইজেশ্যন নৰ্থ আটলাণ্টিক ট্ৰিটি অৰ্গেনাইজেশ্যন হয়নে এন অ' আৰ টি এইচ নৰ্থ এ টি এল এ এন টি এচ আটলাণ্টিক ট্ৰিটি টি আৰ ই এ টি ৱাই ট্ৰিটি অৰ্গেনাইজেশ্যন অ' আৰ জি এ এন আই এছ এ টি আই অ' এন হয়নে নৰ্থ আটলাণ্টিক ট্ৰিটি অৰ্গেনাইজেশ্যন উত্তৰ আটলাণ্টিক চুক্তি সংগঠন পইণ্ট উত্তৰ আটলাণ্টিক চুক্তি সংগঠনত থকা সদস্য ৰাষ্ট্ৰসমূহে আমেৰিকাত কি কৈছিলে আমেৰিকাৰ ক্ষমতা তথা আধিপত্য কিছু পৰিমাণে হ'লেও নিয়ন্ত্ৰণত ৰাখিব পাৰে কোনে উত্তৰ আটলাণ্টিক চুক্তি সংগঠনত যিখিনি সদস্য ৰাষ্ট্ৰ সোমাই আছিল যিখিনি সদস্য ৰাষ্ট্ৰ গোট খাই পেলাই এই চুক্তিখন সংগঠিত হৈছিল নেটো সংগঠিত হৈছিল এই সংগঠনৰ অন্তৰ্গত থকা কিন্তু ৰাষ্ট্ৰসমূহে কি কৰিব পাৰে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ক্ষমতা কিছু পৰিমাণে প্ৰতিহত কৰিব পাৰে বা প্ৰতিহত কৰি ৰাখিব পাৰে মানে গতিকে আধিপত্য প্ৰতিহত কৰি ৰখাৰ বাবে উত্তৰ আটলাণ্টিক চুক্তি সংগঠনৰ সদস্য ৰাষ্ট্ৰসমূহৰ এটা ভূমিকা আছে এটা মেইন ৰোল আছে তেওঁলোকৰ ভূমিকা কিন্তু গুৰুত্বপূৰ্ণ মানে বা অতিকে প্ৰয়োজনীয়
অৱশ্যে বহুতো ৰাজনৈতিক বিশ্লেষকৰ মতে আমেৰিকা যুক্তৰাষ্ট্ৰৰ আধিপত্যসূচক প্ৰভাৱক মোকাবিলা কৰাৰ বাবে কি হৈছে কোনো দ্বিতীয় শক্তি নাই। কোনে কৈছে যে ৰাজনৈতিক যিবিলাক বিশ্লেষক তেওঁলোকে কৈছে যে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ক্ষমতাক কিন্তু আধিপত্যসূচক ক্ষমতাই হওক বা ক্ষমতাক প্ৰতিহত কৰাৰ বাবে কোনো বিকল্প দ্বিতীয় শক্তি নাই। এই আধিপত্যক প্ৰতিহত কৰিবলৈ হ'লে কি ক'ব লাগিব, অনাচৰকাৰী অনুষ্ঠান, সামৰিক আন্দোলন আৰু জনমতৰ জৰিয়তেহে আমেৰিকাৰ অৰ্থনৈতিক আৰু সাংস্কৃতিক ক্ষেত্ৰত প্ৰত্যাহ্বান আনিব লাগিব। কোনে কোনে প্ৰত্যাহ্বান আনিবলৈ, বেলেগ শক্তি কিন্তু নাই। ৰাজনৈতিক বিশ্লেষকসকলে কৈছে যে ইয়াক আমেৰিকাৰ আধিপত্যসূচক ক্ষমতাক প্ৰতিহত কৰাৰ বাবে বেলেগ কোনো শক্তি নাই। এই মাত্ৰ কোনে প্ৰতিহত কৰিব পাৰিব বুলি কৈছে, কিছু পৰিমাণে হ'লেও কোনে, অনাচৰকাৰী অনুষ্ঠান, সামৰিক আন্দোলন আৰু জনমত, হয়নে, এইসমূহ কি কৰিব পাৰিব, কিছু পৰিমাণে হ'লেও আমেৰিকা যুক্তৰাষ্ট্ৰৰ ক্ষমতা প্ৰতিহত কৰিব পাৰিব। তাৰ কাৰণে কিন্তু সংবাদ মাধ্যমসমূহে এটা মেইন ৰোল কৰিব লাগিব। তেওঁলোকে জনমত গঠন কৰিব পাৰিব, জনসাধাৰণক জাগ্ৰত কৰিব পাৰিব চৰকাৰৰ দুৰ্নীতিৰ বিৰুদ্ধে বুজিলা। গতিকে তাৰোপৰি প্ৰচাৰ মাধ্যম, বুদ্ধিজীৱী, কলা কৌশলী আৰু লিখকসকলেও ইয়াৰ এই ক্ষেত্ৰত এক বিশেষ ভূমিকা গ্ৰহণ কৰিব লাগিব, মানে এই চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদী হ'ব লাগিব, বুজিলা। কোনে কোনে লাগিব, যে সংবাদ মাধ্যম, বুদ্ধিজীৱী, লিখক, এই সকলোবিলাক তেওঁলোকৰ লিখনিত প্ৰকাশ পাব লাগিব, যে লিখকসকলৰ লিখনিত প্ৰকাশ পাব লাগিব, কলমত ধাৰ থাকিব লাগিব, তেওঁলোকৰ এখন চৰকাৰৰ বিৰুদ্ধে, দুৰ্নীতিৰ বিৰুদ্ধে যুঁজিবলৈ তেওঁলোকৰ কলমত ধাৰ থাকিব লাগিব লিখকসকলৰ, হয়নে। বুদ্ধিজীৱীসকলেও তেওঁলোকক ক্ৰিটিচাইজ কৰিব পাৰিব লাগিব, চৰকাৰক ক্ৰিটিচাইজ কৰিব পৰাৰ বাবে, ক্ৰিটিচাইজ কৰাৰ বাবে তেওঁলোকক শক্তি, তেওঁলোকৰ সামৰ্থ্য, তেওঁলোকৰ সাহস থাকিব লাগিব ন। সেই গতিকে এনেকৈহে আমেৰিকা যুক্তৰাষ্ট্ৰ আধিপত্যসূচক ক্ষমতাক প্ৰতিহত কৰিব পৰা যাব বুলি কোনে কৈছে, ৰাজনৈতিক বিশ্লেষকসকলে কৈছে। সমাজৰ বুদ্ধিজীৱী তথা শিল্পী লিখকসকলে আধিপত্য বিস্তাৰ কৰা দেশখনক আলোচনাৰ জৰিয়তে বিশ্বজুৰি আলোড়নৰ বাতাৱৰণৰ সৃষ্টি কৰিব লাগিব, আৰু তেনেদৰেহে আধিপত্যসূচক আমেৰিকাৰ আধিপত্যসূচক ক্ষমতাক প্ৰতিহত কৰিব পৰা যাব। এই ক্ষেত্ৰত কাৰো বৰঙণি আছে বুলি কৈছে, শিল্পীসকলৰো কিন্তু তেওঁলোকক জাগ্ৰত কৰিব লাগিব, তেওঁলোকক আলোড়িত কৰিব লাগিব চৰকাৰৰ দুৰ্নীতিক তেওঁলোকে দৃষ্টিগোচৰ কৰিব লাগিব। বিভিন্ন গানৰ জৰিয়তে হওক, বিভিন্ন এক্টিঙৰ জৰিয়তে হওক, বুদ্ধিজীৱীসকলৰ ক্ৰিটিচাইজৰ জৰিয়তে হওক, লিখকসকলৰ কলমৰ জৰিয়তে হওক, এই সকলোবিলাকৰ জৰিয়তে কিন্তু ক্ৰিটিচাইজ কৰিব লাগিব, যাৰ জৰিয়তে আমেৰিকাই কিছু পৰিমাণে অনুশোচনাত দগ্ধ হ'ব বা অনুশোচনা কৰিব তেওঁলোকৰ ক্ষমতাক, কিছু পৰিমাণে যাতে কিছু পৰিমাণে তেওঁলোকে কি কৰিব, তেওঁলোকৰ ক্ষমতাক কণ্ট্ৰলত আনিবলৈ চেষ্টা কৰিব বা তেওঁলোকে এই কথা বুজি পাব। তাৰপিছত অৰ্থাৎ দেখা যায় যে এক অৰ্থত আমেৰিকাৰ আধিপত্যক প্ৰতিহত কৰিবৰ বাবে কি হ'ল, প্ৰতিবাদী ৰাষ্ট্ৰসমূহে কি কৰিব লাগিব, সেই কিন্তু যিখিনি ৰাষ্ট্ৰ, সেই ৰাষ্ট্ৰসমূহ প্ৰতিবাদী হ'ব লাগিব, যাক আধিপত্যৰ আওতালৈ আনিব খোজে আমেৰিকা যুক্তৰাষ্ট্ৰই, সেই প্ৰতিবাদী ৰাষ্ট্ৰসমূহো কিন্তু জাগ্ৰত হ'ব লাগিব, তেওঁলোক প্ৰতিবাদী হ'ব লাগিব যাতে তেওঁলোকে এই ক্ষেত্ৰত অপোজ কৰিব পাৰে। গতিকে এনেকুৱাবিলাক পদক্ষেপ ল'লে কিন্তু আমেৰিকা যুক্তৰাষ্ট্ৰৰ আধিপত্যসূচক ক্ষমতাক কিছু পৰিমাণে প্ৰতিহত কৰিব পৰা যাব। গতিকে দেখা যায় যে এখন দেশৰ সংবাদ মাধ্যম, সবল জনমত, মানে পাব্লিক অপিনিয়ন, সবল জনমত, শিল্পী, লিখক, বুদ্ধিজীৱীসকলৰ কলমৰ তীক্ষ্ণ ধাৰ আৰু সংবাদ মাধ্যমৰ এক নিৰপেক্ষ ভূমিকা, গতিকে এই সকলোবিলাকে এখন চৰকাৰক ক্ৰোধাৰ সমালোচনা কৰি কি কৰিব পাৰে, আমেৰিকা যুক্তৰাষ্ট্ৰক বা আমেৰিকা যুক্তৰাষ্ট্ৰৰ শাসনক কি ক'ব পাৰে, কলা কৌশলীসকলৰ কৌশলগত মনোভাৱেৰে কি কৰিব পাৰে, তেওঁলোকে এই আধিপত্যক প্ৰতিবাদ কৰি আধিপত্যক প্ৰতিহত কৰিব পাৰে। চ' বুজিলা, আজি মই পাঠটোত তোমালোকক কি কি বুজালোঁ, আছিয়ান আৰু ইউৰোপীয় সংঘৰ মানে উদ্দেশ্য, তাৰপাছত আকৌ আমেৰিকাক ক্ষমতাক প্ৰতিহত কৰিবৰ, আধিপত্যসূচক ক্ষমতাক প্ৰতিহত কৰাৰ উপায় বা পৰামৰ্শকেইটা বিশ্লেষকসকলে দিয়া, ৰাজনৈতিক বিশ্লেষকসকলে দিয়া নিশ্চয় বুজি পাইছা। ইয়াৰ পাছত মই তোমালোকৰ লগত লেচন ৱাইজ আৰু কেইটামান শ্বৰ্ট কুৱেশ্যন দিয়াৰ পাছতে লেচন ৱাইজ আৰম্ভ কৰিবলৈ চেষ্টা কৰিম। আজি মই তোমালোকৰ আগত আকৌ এটা ৰিকুৱেষ্ট
আগৰদৰে কৰিবলৈ লৈছোঁ যে তোমালোকে যদি মোৰ ভিডিঅ'টো ভাল পোৱা তেতিয়াহ'লে নিশ্চয় তোমালোকে লাইক কৰিবা আৰু তোমালোকৰ অন্য সহপাঠীসকললৈ শ্বেয়াৰ কৰিবা আৰু যদিহে ভাল পোৱা সম্ভৱ হয় বুলি উপযুক্ত বুলি ভাবা তেতিয়াহ'লে ছাবস্ক্রাইব কৰিবলৈ কিন্তু নাপাহৰিবা মোৰ তোমালোকৰ প্ৰতি অনুৰোধ আজিলৈ ধন্যবাদ আহোঁ।